নমস্কাৰ প্ৰিয় ভিউৱাৰ্ছ, মই আজিজুৰ ৰহমান আৰু মই আজি উপস্থিত হৈছোঁ যমুনামুখত যি এষ্টেমা চলি আছে নৰ্থ ইষ্টৰ আটাইকেইটা ৰাজ্যক সামৰি যি এষ্টেমা সৰ্ববৃহৎ ইষ্টেমা, এই ইষ্টেমাত মই উপস্থিত হৈছোঁ আৰু ইষ্টেমাৰ সামগ্ৰিক দৃশ্য মই আপোনালোকক দেখুৱাম, সমগ্ৰ দৃশ্য। আজি অন্তিম দিন, তিনিদিনীয়া কাৰ্যসূচী আৰু আজি অন্তিম দিনৰ দৃশ্য আপোনালোকক দেখুৱাম। আৰু অন্তিম দিনাত দহ বজাত দোৱা হ'ব আৰু শেষ দোৱাৰ প্ৰাৰ্থনাৰ কাৰণে ইছলাম ধৰ্মাৱলম্বী লোক গোটেই অসমৰ পৰা আৰু 8খন ৰাজ্যৰ পৰা আহি ইয়াত আহি ভিৰ কৰিছে। মই আপোনালোকক দেখুৱাম সমগ্ৰ দৃশ্য। অলপ যি মূল সভাস্থলী, মূল পেণ্ডেল, সেই পেণ্ডেললৈ লৈ যাম আৰু ক'ৰ পৰা আহিছে মানুহ, কি কথা, মই আপোনালোকক সমগ্ৰ বিষয়ে আপোনালোকৰ আগত দাঙি ধৰিম। সমগ্ৰ অসমৰ লগতে 8খন ৰাজ্যৰ পৰাও ইয়াত মানুহ আহি উপস্থিত হৈছে। মই সুধিব বিচাৰিম, ক'ৰ পৰা আহিছে আপোনালোক? দেখা পাইছোঁ আৰু মানুহ আছে, মই লৈ যাম আৰু ক'ৰ ক'ৰ পৰা আহিছে মানুহ, বিভিন্ন ঠাইৰ পৰা আহিছে। ভাই ক'ৰ পৰা আহিছে আপুনি? আপুনি হোজাইৰ পৰা আহিছে ন? আৰু হোজাই নগাঁও, যিহেতু নগাঁও স্থানীয় হয় যমুনামুখৰ আৰু এই স্থানীয়ত মই দেখুৱাম। আৰু আমি আহিছোঁ যোৱাকালি আৰু যোৱাকালি আহি ৰাতিটো ইয়াতে আছিলোঁ। আজি শেষ দোৱা যি 10:30 বজাত আজি দোৱাটো হ'ব আৰু শেষ দোৱাৰ অংশ ল'বলৈ গোটেই অসমৰ লগতে 8খন ৰাজ্যৰ পৰা মানুহ আহিছে। 8খন ৰাজ্যৰ পৰা ইছলাম ধৰ্মাৱলম্বী লোকসকল, ভক্তপ্ৰাণ লোকসকল আহি ইয়াত উপস্থিত হৈছে। আৰু আটাইতকৈ ভাল লগা দৃশ্য হৈছে যে মই আপোনালোকক দেখুৱাওঁ, প্ৰশাসনে যদিও যথেষ্ট সহায় কৰিছে, ব্যৱস্থা কৰিছে, কিন্তু যি মূল সভাস্থলী ইয়াত প্ৰশাসনৰ ব্যৱস্থা নগণ্য। ইয়াৰ কাৰণ হৈছে যে ইছলাম ধৰ্মাৱলম্বী লোকৰ যি ইষ্টেমা, ইয়াত প্ৰশাসনৰ সংখ্যা দেখিবলৈ পোৱা নাযায় আৰু নিবিচাৰ আৰু প্ৰশাসনিক সেৱাটো ভিতৰত আছে। আমি ফায়াৰ ব্ৰিগেড দেখিছোঁ আৰু তৎকালীন সেৱা, জৰুৰীকালীন সেৱাসমূহ ইয়াত উপস্থিত আছে। আৰু বাকী আপোনালোকক দেখুৱাম সমগ্ৰ দৃশ্য, কিন্তু ভলেণ্টিয়াৰসকল আছে, স্বেচ্ছাসেৱকসকল আছে, নিজে নিজে তেওঁলোকে দায়িত্ব পালন কৰি আছে। যি লাখ লাখ মানুহ ইয়াত সমাবেত হৈছে আৰু লাখ লাখ মানুহৰ ভিৰত সমাৱেশত আজি 10:00 বজাত যি দোৱা, সেই দোৱাৰ অংশ ল'বলৈ আহিছে আৰু সমগ্ৰ দৃশ্য মই আপোনালোকক দেখুৱাইছোঁ। এয়া হৈছে যি ভক্তপ্ৰাণ ইছলাম ধৰ্মাৱলম্বী লোকৰ ভিৰ আৰু এখন পথাৰত মই দেখুৱাই আছোঁ আৰু মই অপজিট ছাইডত আহিছোঁ আৰু মূল সভাস্থলীলৈ আপোনালোকক লৈ যাম, যে সভাস্থলী যি আছে এই সভাস্থলী যি মূল সভাস্থলীলৈ আপোনালোকক লৈ যাম। আৰু সভাস্থলীত যি 10 বজাত যি দোৱা হ'ব, শেষ দোৱা হ'ব ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ, ভক্তপ্ৰাণ ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ যি দোৱা হ'ব, সেই দোৱা শেষ দোৱাৰ কাৰণে গোটেই অসমৰ লগতে 8খন যি ৰাজ্য আছে সেই গোটেই ৰাজ্য নৰ্থ ইষ্টৰ পৰা মানুহ আহি ইয়াত সমাৱেত হৈছে আৰু সেই শেষ দোৱাৰ অংশ ল'বলৈ আহিছে। মই দেখুৱাই আছোঁ আৰু বলক এতিয়া যি মূল সভাস্থলী আছে, মূল সভাস্থলীলৈ লৈ যাওঁ। তাৰপিছত আপোনালোকক দেখুৱাম যি যাতায়াত ব্যৱস্থা আছে, কেনেদৰে গাড়ী ভিৰ হয় ৰাজপথত, ক'ৰ পৰা ক'লৈকে ভিৰ হৈছে। আৰু আজি যি নগাঁও হোজাই লৈ অহা যিটো 4 লাইন, এই 4 লাইনত আপোনাৰ ননৈৰ পৰা ভিৰ কৰিছে গাড়ী লাইন, ননৈৰ পৰা ৰেংবেং হৈ পেলাই যি যমুনামুখলৈকে গাড়ীৰ ভিৰ। আৰু মই আগলৈকে আপোনালোকক দেখুৱাম, বলক মই যি সভাস্থলী, সেই সভাস্থলীৰ মাজত দৃশ্য আপোনালোকক দেখুৱাওক। প্ৰিয় দৰ্শক, ইমান পৰ মই আহি পাইছোঁ যি মূল সভাস্থলী, সেই সভাস্থলীত। আৰু সভাস্থলীত কিমান মানুহ উপস্থিত আছে মই দেখুৱাই আছোঁ আপোনালোকক, লাখে লাখে মানুহ আহি ইয়াত অংশগ্ৰহণ কৰিছে, মই দেখুৱাই আছোঁ। এয়া হৈছে সভাস্থলীৰ দৃশ্য চাই। আৰু সভাস্থলীৰ যি মূল পেণ্ডেল আপোনালোকে দেখিবলৈ, সেই দূৰত যি পেণ্ডেল দেখা পাইছে আপোনালোকে, সেই দূৰৰ পেণ্ডেলটো আপোনালোকক দেখুৱাই আছোঁ মই। সেই দূৰৰ পেণ্ডেলটো এই সভাস্থলীৰ পেণ্ডেল। আৰু ইয়াতে চাওক কিমান মানুহ, লাখে লাখে কেৱল মাত্ৰ দোৱাত অংশগ্ৰহণ কৰিবলৈ আহিছে। চাওক যি উত্তৰ পূৰ্বাঞ্চলৰ সমগ্ৰ ৰাজ্যৰ পৰা আহি ইয়াত ভিৰ কৰিছে আৰু ইয়াৰ এষ্টেমাৰ দৃশ্য সম্পূৰ্ণ, লাখে লাখে অগণন মানুহ, অসংখ্য মানুহ আহি উপস্থিত হৈছে, ৰাতিটোৰ ভিতৰত ভৰি পৰিছে। আৰু যিহেতু 3 দিন ধৰি কাৰ্যসূচী চলি আছে, 3দিনীয়া কাৰ্যসূচী, আৰু আজি অন্তিম দিনৰ কাৰ্যসূচী দোৱা প্ৰাৰ্থনা, আৰু দোৱা প্ৰাৰ্থনাৰ
পৰিৱেশ দেখুৱাই আছোঁ। এতিয়ালৈকে গাড়ী আহি আছে, মানুহ আহি আছে, ভিৰ হৈ আছে, দুই তিনিদিন ধৰি এই অৱস্থা ইয়াত যমুনা মুখত। আৰু মই সম্পূৰ্ণ দৃশ্য দেখুৱাইছোঁ যমুনা মুখত দুই তিনিদিন ধৰি যি অৱস্থা মই সমগ্ৰ দেখুৱাইছোঁ। এয়া যি যমুনা মুখৰ যি ইষ্টেমা, ইছলাম ধৰ্মী লোকৰ যি ইষ্টেমা, ইষ্টেমাৰ সমগ্ৰ দৃশ্য দেখুৱাই আছোঁ আপোনালোকক। এয়া যি এয়া চাবলৈ দেখিবলৈ পাইছে অসংখ্য মানুহ ইয়াত ভিৰ কৰিছে, অসংখ্য মানুহ জমা হৈছে, গণিব নোৱাৰা অগণন মানুহ ইয়াত আহিছে। অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ আটাইকেইটা ৰাজ্যৰ পৰা আহি ইয়াত আহি ভিৰ কৰিছে মানুহখিনি। মই দেখুৱাই আছোঁ যি দোকান পোহাৰৰ ছাইড আছে, দোকান পোহাৰৰ ছাইডো দেখুৱাইছোঁ, আৰু যে এয়া হৈছে দোকান পোহাৰৰ ছাইড, আৰু যি মূল পেণ্ডেল আপোনালোক দেখুৱাইছোঁ, মূল পেণ্ডেল কিমান ডাঙৰ পেণ্ডেল আপোনালোকে দেখিবলৈ পাব, যে মূল যি সভাস্থলী, এই সভাস্থলীৰ যি কিমান ডাঙৰ পেণ্ডেল আপোনালোকে দেখুৱাইছে। এয়া এটা পথাৰ, মুকলি পথাৰ আছিলে, আৰু এই মুকলি পথাৰত এই আয়োজন। আৰু মূল পেণ্ডেলটো চাওক, মোৰ কেমেৰাত আবদ্ধ হোৱা নাই, ইমানেই ডাঙৰ কেমেৰাত আবদ্ধ হোৱা নাই, মই ইমান ওপৰলৈকে উঠাইছোঁ কেমেৰা, কিন্তু কেমেৰাত আবদ্ধ হোৱা নাই। ইমানেই বিশাল এক জনসমাৱেশ ইয়াত, ইমানেই বিশাল জনসমুদ্ৰ হৈ পৰিছে, জনসমুদ্ৰ আজি যমুনা মুখত। আৰু সেই যি সমুদ্ৰৰ দৃশ্য আপোনালোকক দেখুৱাই আছোঁ, জনসমুদ্ৰৰ দৃশ্য আপোনালোকক দেখুৱাই আছোঁ, কেৱল মানুহ আৰু মানুহ, সকলোৱেই খালী প্ৰাৰ্থনা আৰু দোৱাৰ ভাগ ল'বলৈ আহিছে। ইছলাম ধৰ্মাৱলম্বী ভক্তপ্ৰাণ লোক আহি পেলাই ইয়াত আহি উপস্থিত হৈছে, আৰু আহি আছে, আৰু এই দিনটোৰ ভিতৰত ভৰি পৰিব, যিহেতু 10 বজাৰ আগত আহি ভৰি পৰিব ইয়াতে। আৰু 10 বজাৰ আগত দুৱাৰ অংশগ্ৰহণ কৰিবলৈ সকলোৱে চেষ্টা চলাই আছে, আৰু এই সমগ্ৰ দৃশ্য আপোনালোকক দেখুৱাই আছোঁ, এই দৃশ্য যমুনা মুখৰ। আৰু এটা কথা ভাল লাগিছে, যি ইয়াৰ দোকান পোহাৰ আছে, এই দোকান পোহাৰত অত্যাধিক মূল্য লোৱা নাই, আৰু আমি যি খাইছোঁ, যি বস্তু কিনিছোঁ, কিতাপ আদি কিনিছোঁ, এই সকলো যি বাহিৰৰ যি মূল্য, এই মূল্যতেই ইয়াত পোৱা যায়। আৰু খোৱা খাদ্য ন্যূনতম মূল্যত, বাহিৰৰ মূল্যতকৈ ন্যূনতম মূল্য নিৰ্ধাৰিত কৰি দিয়া হৈছে, আৰু কমিটিৰ মানুহে নিৰ্ধাৰিত কৰিছে মূল্য, আৰু সেই মূল্যমতে বিক্ৰী কৰা হৈছে। আৰু যদি বেছি দামত বিক্ৰী কৰিছে কোনোবা দোকানীৰ বিৰুদ্ধে কিবা অভিযোগ আছে, দোকানখন উচ্ছেদ কৰি দিয়া হৈছে, উঠাই দিয়া হৈছে। আৰু এয়াই হৈছে যি ভাতৃত্ববোধ আৰু একতা, এই একতাৰ এক এনাজৰি সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলৰ মানুহ আহি ইয়াত উপস্থিত হৈছে। আৰু আটাইতকৈ ভাল লগা বিষয় হ'ল যে এই সভাস্থলীত সকলো ধৰ্মাৱলম্বী লোকে সহযোগ কৰিছে, সকলো ধৰ্মাৱলম্বী লোকে জাতি বৰ্ণ ভাষা নিৰ্বিশেষে আহি পেলাই ইয়াত আহি অংশগ্ৰহণ কৰিছে, আৰু এইটো ভাল লাগিছে, এক আনন্দময় পৰিৱেশ, সুখৰ চাহে যি ধৰণে মানুহক বিৰাজ কৰে তেনে এটা পৰিৱেশ নহয়, আৰু যি আনন্দময় পৰিৱেশ, সকলোৱে এক হাঁহি মুখে ঘৰলৈ উভতি যাব পৰা এটা মুখত হাঁহি লৈ আহিছে, আৰু হাঁহি আছে সকলোৰে মুখত। আৰু মই সমগ্ৰ দৃশ্য আপোনালোকক দেখুৱাই আছোঁ, এয়া হৈছে নগাঁও হোজাইৰ যি যমুনা মুখৰ দৃশ্য আপোনালোকক দেখুৱাইছোঁ, আৰু এই যমুনা মুখৰ সমগ্ৰ দৃশ্য আপোনালোকক দেখুৱাই আছোঁ। ইমান পৰ মই আছিলোঁ আপোনালোকৰ সৈতে আজিজুৰ ৰহমান, আৰু সমগ্ৰ দৃশ্য চাইছে এইবাৰ হওক, যি ভিৰ, গাড়ীৰ যি ভিৰ, আৰু ৰাজপথত যি ভিৰ, কিমান কিলোমিটাৰ ভিৰ হৈছে, ক'ৰ পৰা ক'লৈকে ভিৰ হৈছে, সমগ্ৰ দৃশ্য আপোনালোকক দেখুৱাম। এই ইষ্টেমাৰ, এই যি উত্তৰ পূৰ্বাঞ্চলৰ যি ইষ্টেমা, এই ইষ্টেমাৰ সমগ্ৰ দৃশ্য আপোনালোকক দেখুৱাইছোঁ, কিমান ভিৰ, ক'ৰ পৰা ক'লৈকে ভিৰ হৈছে মানুহৰ, মই আপোনালোকক দেখুৱাইছোঁ, বলক। এয়া যি ভিৰ দেখিছে, যি মূল সভাস্থলীৰ ভিৰ, মই পুনৰ দেখুৱাই আছোঁ, এয়া যি ভিৰ দেখিছে আপোনালোকে, এয়া মূল সভাস্থলীৰ ভিৰ, আৰু সভাস্থলীৰ পেণ্ডেল আপোনালোকে দেখিবলৈ পাই আছে, আৰু জনসমুদ্ৰৰ দৃশ্য আপোনালোকে দেখিবলৈ পাই আছে। অসমৰ লগতে আন ৰাজ্যৰ পৰা অহা, ভিন্ন প্ৰান্তৰ পৰা অহা লোক ইয়াত কিদৰে সমাবেত হৈছে আপোনালোকে চাওক, লাখে লাখে মানুহ আহি অংশগ্ৰহণ কৰিছে। উল্লেখযোগ্য যে মূল পেণ্ডেল কেপাচিটি আছিলে 5 লাখ, আৰু 5 লাখতকৈও অধিক মানুহ ইয়াত উপস্থিত হৈছে, 15-20 লাখৰ ওপৰত মানুহ আহি উপস্থিত হৈছে। আৰু এটা গুৰুত্বপূৰ্ণ বিষয়,
যে ইয়াত ভাৰতবৰ্ষৰ পৰা মানুহ আহিছে আৰু ভাৰতবৰ্ষৰ বাহিৰত যি নেপাল, এই নেপালৰ পৰাও মানুহ আহিছে আৰু নেপালৰ পৰা মানুহ অহা বুলি আমাক কমিটিৰ বিষয়ববে জানিবলৈ দিছে, যি দোকান পোহৰৰ দায়িত্বত আছিলে তেওঁলোকৰ পৰা আমি জানিব পাৰিছোঁ। উল্লেখযোগ্য যে আমি যোৱা ৰাতি আহিছোঁ আৰু আজি শেষ দোৱা, আৰু শেষ দোৱাৰ অন্তিম দোৱা কৰি আমি ঘৰাঘৰি হ'ম। ৰাতিটোৰ পৰা বৰ্তমানলৈকে একো এটা বস্তুৰ অভাৱ পৰা নাই, সকলো বস্তুৰ যোগান ইয়াত আছে। খোৱা খাদ্যৰ পৰা আৰম্ভ কৰি সকলো বস্তুৰ যোগান ইয়াত আছে, কোনো বস্তুৰ অভাৱ পৰা নাই, কোনো লোকেও কোনো বস্তুৰ অভাৱ দেখা নাই আৰু কোনো অপ্ৰীতিকৰ পৰিৱেশৰ সৃষ্টিও হোৱা নাই। ইমান ধুনীয়া এটা পৰিৱেশ জন। আটাইতকৈ তাৎপৰ্যপূৰ্ণ কথা হ'ল যে ইয়াত আমি যি মেলা দোকান পোহাৰ আছে, এই দোকান পোহৰত আমি গৈছোঁ, যিসমূহ হোটেল আছে বা কিতাপৰ দোকান আছে আৰু যি দোকান আছে, এইসমূহ দোকানত যি বাহিৰত যি ৰেট একে মূল্য ইয়াতে, আৰু কোনো ধৰণৰ বেছি মূল্য, বেছিকৈ মূল্য দিব লগা নহয় বুলি কৈছে। আৰু আমি যি ব্যৱহাৰ কৰিছোঁ, যি খাইছোঁ আৰু যি বস্তু কিনিছোঁ, সমগ্ৰ বাহিৰত যি মূল্যত পোৱা যায় আৰু ইয়াতো একে মূল্য, সমান মূল্য, আৰু বেছি মূল্য দিলে কমিটিয়ে সেই দোকানখন ইয়াৰ পৰা উলিয়াই দিয়ে। আৰু সেয়া দোকানীয়ে আমাক জানিবলৈ দিছে, বাহিৰত যি মূল্য সেই মূল্যই ৰাখিব গৈছে ইয়াত, আৰু ইয়াৰ নিজাববীয়া কোনো মূল্য নিৰ্ধাৰণ নাই। এইটো সুন্দৰ পদক্ষেপ আৰু কমিটিক আমি আন্তৰিক ধন্যবাদ জনাইছোঁ। আৰু আমি আগলৈ দেখুৱাই আছোঁ, অলপ যি আগৰ দৃশ্য আছে, আগৰ দৃশ্যসমূহ আপুনি দেখুৱাই আছোঁ। এয়া দোকান পোহৰৰ বজাৰ। এই বজাৰত কিমান ভিৰ আপোনালোকে দেখিবলৈ পাইছে, ভৰি পেলাবলৈ ঠাই নাই, এনেকুৱা ভিৰ। আৰু এনেকুৱা বজাৰ গলি বহুতো আছে। এয়া পুৱতি নিশাৰ দৃশ্য। পুৱতি নিশা কেনেকৈ মানুহ আহি ইয়াত ভিৰ কৰিছিলে, আৰু তিনিদিন ধৰি মানুহ ইয়াত আছে। আৰু যি পেণ্ডেল, এই পেণ্ডেলস্থলীত 500,000তকৈ অধিক মানুহ পেণ্ডেলৰ মূল পেণ্ডেলৰ ভিতৰতে আছে। বাহিৰৰ দৃশ্যটো আপোনালোকে চাই আছে। এয়া পুৱতি নিশাৰ কেমেৰাত আবদ্ধ কৰিছিলোঁ, পুৱতি নিশাৰ এটা ভিডিঅ' মই আবদ্ধ কৰিছিলোঁ। এয়া পুৱতি নিশাই কেনেদৰে ভিৰ কৰিছিলে বাহিৰত, পেণ্ডেল নহয়, পেণ্ডেলৰ বাহিৰৰ দৃশ্যটো কৈ আছোঁ আপোনালোকক। আৰু মূল পেণ্ডেলততো 500,000 মানুহ, 500,000তকৈ অধিক মানুহ মূল পেণ্ডেলত, সৰ্বমুঠ 15-20 লাখ মানুহ উপস্থিত আছে। আগলৈ আৰু দেখুৱাই আছোঁ আপোনালোকক। দেখিবলৈ পাইছে পুৱতি নিশা আবদ্ধ কৰিছিলোঁ। লাইট, সকলোতে লাইট, লাইটিঙৰ ব্যৱস্থা আছে, লগতে মাইকৰ ব্যৱস্থাটো থাকেই। ধুনীয়াকৈ কোনো বস্তুৰ অভাৱ নাই, অকল এটা বস্তুৰ অভাৱ, ইয়াত মোবাইল নেটৱৰ্ক নাই। আজিকালি এয়াৰটেলৰ চাহিদা কম, যিহেতু এয়াৰটেলৰ গ্ৰাহক কম, সেইকাৰণে এয়াৰটেলৰ অলপ নেটৱৰ্ক ইয়াত পোৱা যায়। এয়াৰটেল আৰু BSNL ইয়াত অলপ নেটৱৰ্ক পোৱা গৈছে, কিন্তু আৰু বাকী জিঅ' হওক বা ভোডাফোন হওক, কোনো কোম্পানীৰ নেটৱৰ্ক ইয়াত নাই। আৰু ইমান যি কেপাচিটি আছিলে নেটৱৰ্কৰ, নেটৱৰ্কৰ কেপাচিটিতকৈ অধিক মানুহ হৈ যোৱা, তেতিয়া নেটৱৰ্কো বিকল হৈ পৰিছে ইয়াত, মোবাইলৰ নেটৱৰ্ক ইয়াত বিকল হৈ। ইমান পৰ মই আছিলোঁ আপোনালোকৰ সৈতে আজিজুৰ ৰহমান, আৰু সমগ্ৰ দৃশ্য চাইছে। এইবাৰ হওক যি ভিৰ, গাড়ীৰ যি ভিৰ আৰু ৰাজপথত যি ভিৰ, কিমান কিলোমিটাৰ ভিৰ হৈছে, ক'ৰ পৰা ক'লৈকে ভিৰ হৈছে, সমগ্ৰ দৃশ্য আপোনালোকক দেখুৱাম। এই ইষ্টেমাৰ, এই যি উত্তৰ পূৰ্বাঞ্চলৰ যি ইষ্টেমাৰ, এই ইষ্টেমাৰ সমগ্ৰ দৃশ্য আপোনালোকক দেখুৱাইছোঁ, কিমান ভিৰ, ক'ৰ পৰা ক'লৈকে ভিৰ হৈছে মানুহৰ মই আপোনালোকক দেখুৱাইছোঁ। বলক গাড়ীৰ যি পাৰ্কিং আছে, পাৰ্কিঙৰ পৰা আদি কৰি ৰাস্তাত কি অৱস্থা, আৰু কেনেকৈ আহিছে গাড়ী, ক'ৰ পৰা ক'লৈ ভিৰ হৈছে। নগাঁও টাউনৰ পৰা যমুনা মুখলৈকে দেখা গৈছে গাড়ীৰ লাইন, প্ৰকৃততে কিমান লাইন হৈছে মই আপোনালোকক সমগ্ৰ দৃশ্য দেখুৱাইছোঁ। বলক আমি ৰাস্তালৈ যাওঁ। প্ৰিয় দৰ্শক, আপোনালোকে দেখা পাইছে এয়া ফ'ৰ লাইনৰ দৃশ্য, আৰু কেনেদৰে আৱদ্ধ হৈ পৰিছে গাড়ী আপোনালোকে দেখিবলৈ পাইছে। ইয়াত ঘণ্টাৰ পিছত ঘণ্টা ইয়াত আৱদ্ধ হৈ থাকিব লগা হৈছে এনেদৰে গাড়ীসমূহ। উল্লেখযোগ্য যে যি সভাস্থলীৰ আগৰ পৰাই এই ভিৰ,
সভাস্থলীৰ যি গেট, এই গেটৰ সন্মুখ ভাগৰ পৰা নগাঁওলৈকে এই ভিৰ দেখিবলৈ পোৱা গৈছে। আৰু এই যি জাম, এই জামটো এৰিবলৈ কিমান সময় লাগিব আপুনি অনুমান কৰক। যেতিয়া আমি ওলাই যাওঁ, ওলাই যোৱাৰ এটা ভিজুৱেল মই আপোনালোকক দেখুৱাইছোঁ। যেতিয়া আমি ওলাই যাওঁ, এই ওলাই যোৱাৰ ভিজুৱেল দুৱাৰ শেষত, প্ৰাৰ্থনাৰ শেষত যেতিয়া আমি ওলাই যাম, ৰাস্তাত দুয়োপাৰে এনেদৰে আবদ্ধ হৈ পৰিছে বাহনসমূহ, দুয়োপাৰে এনেদৰে আবদ্ধ হৈ পৰিছে বাহনসমূহ যেতিয়া আমি ওলাই যাওঁ। সেই অৱস্থা মই আপোনালোকক নগাঁও টাউনত কি ভিৰ, নগাঁও টাউনত কি ভিৰ, মই সেইটোকো দেখুৱাই আছোঁ। আৰু তাত কেৱল এই ইষ্টামালৈ অহা মানুহৰে ভিৰ দেখিবলৈ পাব, গাড়ীসমূহত ইষ্টামালৈ অহা মানুহেই দেখা পাব। বলক নগাঁও, ইয়াত যিহেতু গাড়ীসমূহ অলপ চলিব পৰা অৱস্থা হৈছে, দীৰ্ঘ সময়ৰ পিছত অলপ চলিব পৰা অৱস্থা হৈছে, মোৰ বিষয় আছে নগাঁও টাউনৰ বিশ্ব মৰিগাঁও চিণ্ডিকেটৰ বিশ্ব এছাৰ ইষ্টেমাৰ পৰা আহি আছে মানুহ। সি একেই লাইন, এই লাইনটো একদম আপোনালোকৰ ইষ্টেমালৈ, ইষ্টেমালৈকে এনে গতিৰ লাইন আছে। আৰু এটা উল্লেখযোগ্য বিষয় হ'ল, যি মানুহ দেখিছে, ধৰ্মপ্ৰাণ ব্যক্তিসকল দেখিছে, তেওঁলোকক আমাৰ যি একমাত্ৰ জাতীয় সংগঠন আছে, এই জাতীয় সংগঠন সদৌ অসম ছাত্ৰ সংস্থাই আদৰণি জনাইছে। মনত বৰ আনন্দ পাইছোঁ, যি মিলন, শংকৰ আজানৰ যি মিলন, গুৰুজনৰ যি মিলন, এই মিলন ফুটি উঠিছে তেওঁলোকৰ আদৰণি বেনাৰত। মই আদৰণি বেনাৰটো আপোনালোকক দেখুৱাইছোঁ, সদৌ অসম ছাত্ৰ সংস্থাই ধৰ্মপ্ৰাণ ৰাইজলৈ জনোৱা আদৰণিৰ বেনাৰটো। এয়া সদৌ অসম ছাত্ৰ সংস্থাৰ যি আদৰণি বেনাৰ, দবকা আঞ্চলিক ছাত্ৰ সংস্থাই যি আদৰণি বেনাৰ আদৰণি জনাইছে, এছাক বেনাৰ আদৰণি বেনাৰ আপোনালোক দেখুৱাইছে, এয়া শংকৰ আজানৰ যি মিলন স্পষ্ট ফুটি উঠিছে। আৰু এনেদৰে আবদ্ধ হৈ ঘণ্টাৰ পিছত ঘণ্টা, পাঁচ ঘণ্টা, ছয় ঘণ্টা, সাত ঘণ্টালৈকে মানুহ এনেদৰে আবদ্ধ হৈ আছিলে ৰাজপথত। আৰু আবদ্ধ হোৱা ব্যক্তিসকলক পানীৰ যোগান ধৰিছে ইয়াৰ ওচৰ চুবুৰীয়া একাংশ লোকে, ওচৰ চুবুৰীয়া লোকে পানীৰ যোগান ধৰিছে, যদিও ইছলাম ধৰ্মাৱলম্বী নহয়, কিন্তু তেওঁলোকে পানীৰ যোগান ধৰিছে, চৰবতৰ যোগান ধৰিছে তেওঁলোকে। আৰু পথৰ দাঁতিত পানী লৈ থিয় হৈ আছে, আৰু যাৰ পিয়াহ লাগিছে তেওঁলোকে গৈ গৈ খাইছে, পানীৰ যোগান ধৰিছে, অইন ধৰ্মৰ হ'লেও পানীৰ যোগান ধৰিছে। আৰু যি মিলন, এই মিলনটো ফুটাই তুলিছে। আপুনি যদি মোৰ এই চেনেলটোলৈ নতুন, তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আকৌ কৈছোঁ, অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, লগতে বেল আইকন ক্লিক কৰিবলৈ নাপাহৰিব। শ্বেয়াৰ কৰক, আনৰো দৃষ্টিগোচৰ কৰক, আৰু আনক দেখুওৱাৰ সমভাগী হওক। গতিকে এতিয়া ঘৰাঘৰি যাবলৈ হ'ল। ধন্যবাদ, আছালামু আলাইকুম, জয় আই অসম।